Kharupetia kio agricultural product black basic. So mo ekhon dhanonit. Ei dhanonikhon itia dhan logai these. Yar pisot logabo teunluke motor, tar pisot logabo bor dhanor kheti. Ase mur logot ejon kishok tekher logot kotha patu. Khura swagotam jonaisu apunak. Apuni yat korise itia tu dhanor kheti. Tar pisot apuni ki koribo? Motor logam boli. Motor logabo. Tar pisot তাৰ পাছত বড় লাগাম মানে একেবাৰ একেটা বছৰে তিনি বিধ খেতি কৰিব আজি একচুয়ালি ভিডিওটো মই হে কাৰণে আপোনালোকক Kharupetia পৰা কৰি দেখাইছো যে সকলোৰে মনত এটা প্ৰশ্ন Kharupetiat ইমান প্ৰোডাকশন কেনেকৈ হয় এতিয়া মই প্ৰথম জানিলো যে আপুনি এবিঘা মাটিত খেতি যদি কোনবাই কৰে খেতিয়কজনে কৰে কিমান মান ধানৰ প্ৰোডাকশন আহিব পাৰে 28 পৰা 30 মান আহে 30 মান আহে ইয়া এই মাটিতে ধৰি এবিঘা কথাই কৈছো মই তাৰ পৰা আকৌ মটৰ লগালে কিমান মান আহে মটৰ 15 16 কুইণ্টল আহিব 15 16 আকৌ যদি আপুনি আকৌ এটা খেতি কৰিব হেতু পৰা কিমান আহিব হেতুটো 28 30 আহিব আপুনি খেতি ক্ষেত্ৰত প্ৰথম কি বুলি কয় প্ৰথম আপোনাক কি বস্তু লাগিব যেটু কাৰণে ধান আপোনাৰ ধানে হক বা মটৰে হক প্ৰোডাকশনটো ভাল হ'ব প্ৰথমতে লাগে 20 টো মেইন বস্তু হ'ব 20 টো লাগে তাৰ পিছত হাৰটো লাগে ওকে তাৰ পিছত পানীৰ ব্যৱস্থা এইবিলাক ধান দেখিছে আপোনালোকে আৰু 15 20 দিনত ধুনিয়া কৰি আপা কাটিব পৰা হ'ব ধান খেতিয়ে হক বা যিকোনো ধৰণৰ খেতি আপোনালোকে প্ৰথমতে কৰিলে নহব ইয়াৰ যিখিনি উপযোগী বস্তু ধৰি লওক প্ৰথম লাগিলে আপোনাৰ 20 টো লাগিব 20 টো এটা উন্নত মানৰ 20 হ'ব লাগিব আৰু আজি আপোনালোকক এবিধ তেনেকুৱা এবিধে ধানৰ উন্নত ধানৰ 20 নতুন কৈ লঞ্চ কৰিছে গুটে ভাৰততে আজি হেই বিষয় আপোনালোক জনাবলৈ আহি পাইছো মই Kharupetia মানৰ এই 20 বিধৰ নাম হ'ল Nuziveedu Seeds কোম্পানীৰ NP 9153 Pushkal তাৰ বিষয়ে জানিম হে কোম্পানী মানুহ মোৰ লগত আছে দাদা আপোনাক স্বাগতম জনাইছো নমস্কাৰ আছুইতিয়া আমি খেতি পথৰ প্ৰথম খেতি কথা পাতো ধান দুখিন দেখিছো এফালেখিনি বেলেগ ধৰণৰ ধান এফালেখিনি বেলেগ ধৰণৰ ধান ইয়াৰ প্ৰোডাকশনটো খুব বেছি ভাল কিয় হৈছে বুলি ভাবে হয় এটো আমাৰ হালি ধানৰ ভেৰাইটি হয় এটো হয় আপোনাৰ ৰঞ্জিত ভেৰাইটি আৰু এটো আমাৰ কোম্পানীৰ NP 7075 ৰ ভেৰাইটি এই দুটাৰ পাৰ্থক্য আপুনি দেখিলে গম পাব এটো কিমান সাপৰ হৈছে প্ৰোডাকশন কম আছে আৰু এই ধানটোৰ প্ৰোডাকশনো বেছি আছে পাঁচ কাঠিও বেছি আছে ধানটো পুষ্ঠ হবল ধান গছখিনি ধুনিয়া হৈছে আৰু মোটামুটি 15 পৰা 12 দিনৰ ভিতৰত 12 পৰা 15 দিনৰ ভিতৰত ধানখিনি কাটিব পৰা অৱস্থাত হৈ যাব নতুন ধানৰ বীজ আহিছে বহুত ভাৰত বখতে লঞ্চ হৈছে গৈপিনি এজন আপোন আমি ডিলাৰটাতে যাম না ডিলাৰটাতে যাম এজন ডিলাৰ ইয়াতে যিজন ডিস্ট্ৰিবিউটৰ আছে তেখেতটাতে যাও তেখেতটাতে এটা অনুষ্ঠান অৰ্গেনাইজ কৰিছে তাতে গৈ দাদাৰ লগত আমি কেক কাটো তাৰ পিছত বাকি ডিটেইল জানি আছো কোনে কেনেকৈ উপকৃত হৈছে ভিডিওটো আপোনালোকে হেকলৈ চাই থাকিব আৰু এফালে ইতিয়া হল মেইন ইভেন্ট যেটু মানে কেক কাটিং হইছে মানে প্রোডাক্টটো নতুন কো ইয়াত লঞ্চ কৰিছে তো আৰম্ভ কৰক এফালে কেক কাটিছে তে লঞ্চ পুষ্কল আনি খুব উদ্বোধন হৈছে গোটে ভাৰতবৰ্ষৰ আৰু আপোনালোকক মই জনাই থওঁ যে ঠিক একে সময়তে আজি 2 তাৰিখে মানে একে সময়তে গোটে ভাৰতবৰ্ষতে এই সিডস লঞ্চ হৈছে যেটু সিডৰ বিষয়ে মই আপোনাক ডিটেইলস তো জনাইছো আপোনালোকে আগতে চাইছে আৰু ইতিয়া আপোনালোকক দেখাইছো আৰু এজন দাদা হল এফালাস খেতিয়ক আছে এফালে খেতিয়ক ফাৰ্মাৰ গুটেকিজন আছে গুটেকিজন মিলি একেলগে নতুন সিডস ভাৰতৰ জটা একেলগে আমাৰ ইয়াত লঞ্চ কৰিছে আমলোকে এখেত মুজাকিৰডা আমাৰ চ্যানেল পাৰ্টনাৰ আৰু এখেত হল আমাৰ ডিলাৰ হাকিমুল হক আৰু এফালে মোৰ লগত আছে মুজাকিৰ হোসেন আপোনাক স্বাগতম জনাইছো Nuziveedu Seedsৰ ইয়াৰে চ্যানেল পাৰ্টনাৰ সো কেনেকৈ আপোনাৰ প্ৰডাক্টৰ বিষয়ে আপুনি কেনেকৈ পাইছে ইউজ বা আপুনি কেনেকৈ খেতিয়কবিলাক উপকৃত হৈছে বুলি মোৰ নাম হৈছে মোহাম্মদ মুজাকিৰ হোসেন My farm name is Barmotor Agro Agency. I have been working with Nuziveedu Seeds Company Limited. I have been working with Nuziveedu Seeds Company. I have been working with NP export. I have been working with NP export. I have been working with NP export. আৰু খুব ভাল প্ৰডাকশন অতিকে ৰাইজে ভাল এটা আশা কৰিছে কিবা প্ৰাইজে দিগা আহি থকা দিনত কিবা প্ৰাইজৰ খুব এটা আগ্ৰহ যে যেটো আমাৰ নতুন ধান পুষ্কল এই ধানটোক লৈ খুব এটা আশাবাদী খেতিয়ক আৰু কথা হল কি আমিও মানে খুব আশাবাদী হৈ ৰৈছো আমি লগা ইয়াৰ মাকৈ বিক্ৰী কৰিছো এই কোম্পানীটোৰ মাকৈ বিক্ৰী কৰি আছো মাকৈ আমি ৰবিটো বিক্ৰী কৰিছো বা আমি স্প্ৰিং সিজনতে বিক্ৰী কৰিছো তো মাকৈ কি হৈছে মাকৈ ৰবি সিজনত আমাৰ যেটো NMH 1255 আৰু হৈছে কি NMH 8352 খুব ধুনিয়া ভেৰাইটি আৰু আমাৰ কিখা পাইছে ভালে আদৰি লৈছে এই ধানবিধ বা এই যেটো আহিবলগা ধান বা অলৰেডি যিখিনি ধান ইয়াত ইউজ কৰি আছে তেওঁলোকে কিখা বেলেগতকৈ কেনেকৈ উপকৃত হৈছে বুলি আপুনি ভাবে বেলেগৰ লগত কম্পেয়াৰ যদি কৰে না বেলেগৰ লগত কম্পেয়াৰ কৰোতে এটো কি হৈছে আমাৰ যিহেতু আজি তাৰিখত ধানৰ বজাৰ মূল্য খুব ভাল হৈছে মানে বজাৰত এই ধানৰ চাহিদাটো খুব বেছি ওদিকে কিখা পাইছে খুব ধুনিয়াকৈ আদৰি লৈছে আৰু প্ৰডাকশন তো কিখকে ভাল পাইছে আৰু ইয়াৰ বেমাৰ প্ৰতিৰোধ মানে হেইটো বেছি আৰু আমাৰ ইয়াতে আছে এই কোম্পানীৰ ডিলাৰ হাকিমুল হক কেনেকুৱা পাইছে আপুনি এই কোম্পানীৰ লগত জড়িত হৈ কেনেকুৱা পাইছে নমস্কাৰ মোৰ নাম হল মোহন হাকিমুল হক NP 9153 যেটো প্ৰডাক্ট আছে সেই প্ৰডাক্টটো আপুনি কিমান আশাবাদী কেনেকুৱা হ'ব বুলি ভাবিছে হয় যোৱা বছৰ আমি এক্সপোৰ্ট যেটো ধান বিক্ৰী কৰিছিল যথেষ্ট ভাল হৈছে এই বছৰ আমি যেটো ধানটা Pushkal बोले धाना ऐसे ये धान तो हमें इधर अगर जितने एक्सपोर्ट धान पे तो आरु उन्नर हो बोले हमें भविष्य है नमस्कार मोर नाम मोहम्मद अब्दुल रस्लम मोर हेडक्वार्टर हॉल खरुपेटिया आरु गोटे मैं लड़ा संतो साया सो जो आप उससे हमें एक्सपोर्ट पेडी बिकी सिले एक्सपोर्ट पेडी तो अपना बहुत भाल उसका फलन हुई सिले हाली आरु अभी दूसरा सीजन रे कोरी सिले आरु एटिया कंपनी ऑल इंडिया बेसिस और अपना NP 9153 Pushkal Hunt to launch hoise aru moi akha korisu je etu amar export to ami odhik beshi quantity dikibo parim aru ei hunt to kifak kokole khali aru robi duita season te koribo paribo jodi khalit pore 115 pa 120 din lagibo aru robi korile 125 pa 130 din lagibo ei jetu seed etu dholok yar beleg otke beleg keneke hobo yar roop protidot khomota to beshi bhal hobo ni yar Pushkal roop protidot khomota beleg bazar ji kono pedit ke biki ase ji kono pedit ke roop protidot khomota onek beshi hoy বেমার আজাৰ কম লাগিব আৰু ধানৰ যেটো আপোনাৰ চাউল হয় চাউলটো পুৰা উজ্জ্বল বগা ৰঙৰ হ'ব আৰু অধিক উৎপাদন সম্পন্ন উন্নত ধানৰ প্ৰজাতি হয় সো আজি আপোনালোকক দেখালো যে এবিধ উন্নত মানৰ ধান ভাৰতবৰ্ষৰ লগতে অসমৰ খাৰুপেটিয়াটো হৈছে Pushkaলৰ NP 9153 নামৰ যেটো উন্নত মানৰ ধান আহিছে সেই ধানৰ লঞ্চ আজি ইয়াত হৈছে আৰু এই ধান বিতৰ কথা মই লাষ্টত এবাৰ আপোনালোকক কৈছো এই ধান বি দুইটা সিজনতে হ'ব হালি আৰু ৰবি খেতি দুইটাতে আপোনালোকক হালি খেতিত 115 পৰা 120 আৰু ৰবি খেতিত 125 দিনৰ পৰা 130 দিনৰ ভিতৰত ধানৰ production হৈ যায় আৰু এই ধানত পোক পৰুৱাৰ কীট পতংগৰ আক্ৰমণটো খুব কম হয় আৰু ইয়াৰ পৰুক প্ৰতিৰোধ ক্ষমতাটো খুব বেছি আৰু আপোনালোকে যদি বিচাৰে মই আপোনালোকক কমেন্ট কৰিব মই আপোনালোকক যোগাযোগৰ নম্বৰ দি দিম এনেকুৱা ধানৰ কোড পাব আপোনালোকে গুটে ডিটেইলছ ইয়াতে গম পাব ধন্যবাদ থাকিল সকলোকে আৰু আপোনালোকে যদি ভিডিওটো ইউটিউবত চাইছে চেনেলটো সাবস্ক্ৰাইব কৰি যাব নাপাহৰিব আৰু যদি ফেচবুকত চাইছে ওপৰত ফলো বাটন আছে ফলো কৰিব আৰু ভিডিওটো এবাৰ শেয়াৰ কৰিব আৰু নতুন নতুন এনেকুৱা খেতিৰ বিষয়ে অন্য কিছু ধাৰণা আপোনালোকক দিবলৈ চেষ্টা কৰি আছো মোৰ ভিডিওৰ জৰিয়তে আৰু আপোনালোকে যদি বিচাৰে মই আপোনালোকক কমেন্ট কৰিব যোগাযোগৰ নম্বৰটো দি দিম আপোনালোকে যোগাযোগ কৰি এই ধানৰ সিড হিচাপে আপোনালোকে লব পাৰিব ধন্যবাদ থাকিল সকলোকে থ্যাংক ইউ